Puli nasi pa moi poranai, mutu mutu puli muti pa moi poranai, nasu nasu puli nasi pa moi poranai, muti la zanu sabtu mi nu pa apuwa, nu muti thakile monat nu pa jalage, dohajan oi, moi nanjan oi, tumak nu muti pore, tumak nu muti pore. এই কথাটো মই এইকাৰণেই ক'লো, মই নিজে দেখিছো আমি ইংলিছ মিডিয়ামতে পঢ়োঁ বা অসমীয়া মিডিয়ামতে পঢ়োঁ, যদি নিজৰ ভাষাটোক আমি শুদ্ধভাৱে উচ্চাৰণ কৰিব নোৱাৰোঁ তেতিয়াহ'লে এটা জাতি জীয়াই নাথাকে। সেইকাৰণে তোমালোকৰ আচলতে কামত আহিব আৰু মই নিজেও দেখিছোঁ, সেইকাৰণে কথাটো কৈছোঁ, সেইকাৰণে যাতে আমি নিজে নিজৰ ভাষাটো শুদ্ধভাৱে উচ্চাৰণ কৰিব পাৰোঁ। ঠিক তেনেকুৱা এটা বস্তুৱে আৰু এটা অভিজ্ঞতা ক'বলৈ গৈছোঁ, সেই অভিজ্ঞতাটো হৈছিলে এখন সৃষ্টিশীল নৃত্য, সৃষ্টিশীল নৃত্য তোমালোকে চবেই নাচা চাগে, সৃষ্টিশীল নৃত্য এই যে হিন্দী গান এটা বজাই লৈ ঘৰতে শিকাই মাক বাপেকে ঠেং হৈ আছে, এই যে নাচে কাপোৰ কানিবোৰ চুটি চুটিকে পিন্ধাবলৈ শিকাই দিয়ে, তেনেকুৱা এটা কম্পিটিশ্যন মই চাইছিলোঁ। কম্পিটিশ্যনটো দুদিন হৈছে, ৰাতিপুৱা 9টা বজাৰ পৰা ৰাতি পুৱালৈকে চলিয়ে আছে, আৰু বহুত মাক বাপেকে নিজৰ ল'ৰা ছোৱালীক, সৰু সৰু ল'ৰা ছোৱালীক ফ্লাক্সত পানী লৈ নাচক প্ৰতিযোগিতাত জইন কৰাবৰ কাৰণে লৈ আহিছে, আৰু ঘৰতে দেখুৱা পেইন টেপত গান এটা বজাইছে, শিকাইছে হিন্দী দি। এতিয়া ছোৱালীজনী ৰাতিপুৱা 9টা বজাতে আহিছে আৰু তাই নৃত্যটো কৈছে ৰাতি 12টা বজাত, তাই অকল পানী খাইহে বহি আছে। তাবলা বজাব কোনোৱা এজন তাবলা বজোৱা ল'ৰা, হাৰমনিয়াম বজাবৰ কাৰণে এজন হাৰমনিয়াম বজোৱা, পাৰ্কাশ্যন বজাবৰ কাৰণে এজন পাৰ্কাশ্যন বজোৱা, তিনিজন মানুহ তেওঁলোকে লৈ আহিছে, তাতে বাহিৰত বজাব, তাই নাচিব। তাই নাচি থাকোঁতেইটো তাই লাগি গ'ল, চিচি কৰিবলৈ লাগি গ'ল, তাইতো নাচিছে, কাটা লাগা বাংলে কে পিছে কি আহে, বেৰি কে নিছে কি আহে, হাই লাগা কাটা লাগা,